राम कृष्ण तवरी पियामी करु कर्म जत तातु नाना विघिनी आसे जानिलु मनत एते के पियायु कृष्ण चरित्र अमृत श्रवण मात्र के जेन हौकृत कृत्य শৌনক নামৰ ঋষিজনে সুত গুৰুৰ চৰণত সেৱা নিবেদন কৰি কৈছে, হে গুৰুদেৱ, কৃষ্ণত অৰ্পিয়া আমি কৰোঁ কৰ্ম যত তাতো নানান বিঘিনী আছে জানিলোঁ মনত। আমি কৃষ্ণদেৱত অৰ্পণ কৰিয়ে এহেজাৰ বছৰ জোৰা যজ্ঞটো আৰম্ভ কৰিছিলোঁ, কিন্তু আজিহে বুজি পাইছোঁ কৃষ্ণত অৰ্পণ কৰিলেও কৰ্মত নানান প্ৰকাৰে বিঘিনীবিলাক হয়। গতিকে আমাক তুমি উদ্ধাৰ কৰা, আমাক তুমি কৃপা কৰা। এতিয়া বাস্তৱ সন্মত এই সংসাৰখনত আমি য'ত অৱস্থান কৰি আছোঁ, ইয়াত এক দেৱ এক সেৱ একত বিনে বাহিৰে আমি কিমান নীতি নিয়ম পালন কৰোঁ, 33 কোটি দেৱ দেৱতাৰ যিকোনো এজনক আমি বিভিন্ন ধৰণে বিভিন্ন সময়ত প্ৰত্যেকজনে আমি মংগলৰ অৰ্থে সেৱা নিবেদন কৰিছোঁ। আজি বোলে শিৱৰাত্রি, কালিলৈ বোলে বিশ্বকর্মা, পৰহিলৈ বোলে সৰস্বতী পূজা, আকৌ দুর্গা পূজা, আকৌ গণেশ পূজা, আদি বিভিন্ন ধৰণে দেৱ দেৱতাৰ পূজা কৰা নিয়ম আমাৰ সংসাৰত সাম্প্ৰতিক সময়ত চলি আছে। এই যে কৰ্মবোৰ কৰোঁ, আই পূজা, বসন্ত ৰোগ ওলালে আই নামৰ কিবা ভাগ অৰ্পণ কৰি দিয়া, প্ৰত্যেকটো কৰ্মতে আমি ঈশ্বৰক কৃষ্ণদেৱৰ নাম আশ্ৰয় কৰিয়ে আমি কৰ্মটো কৰোঁ। কোনোবাই কৃষ্ণক আশ্ৰয় নকৰি কৰ্ম কৰোঁ নেকি? কোনেও নকৰোঁ। শিৱ মন্দিৰ এটাত সোমাই যাওঁতেও কৃষ্ণ বুলি কৈ সোমাই যাওঁ, দুৰ্গা পূজা মন্দিৰলৈ পূজা চাবলৈ গ'লেও কৃষ্ণ বুলি কৈয়ে সোমাই যাওঁ, মুঠতে প্ৰত্যেক ক্ষেত্ৰতে আমি কৃষ্ণ বুলি কৈয়ে আগবাঢ়োঁ। কিন্তু শাস্ত্ৰত ক'লে, কৃষ্ণত অৰ্পিয়া আমি কৰোঁ কৰ্ম যত তাতো নানা বিঘিনী আছে জানিলোঁ মনত। আমি কৃষ্ণত অৰ্পণ কৰিয়ে কৰ্মটো কৰিছিলোঁ, কিন্তু ইয়াতো যে বিভিন্ন ধৰণে বিঘিনী আছে আমি আজিহে বুজিব পাৰিলোঁ। অৰ্থাৎ আমি শৰণ লৈছিলোঁ ক'ত, আৰু আমি শৰণ ল'ব লাগে ক'ত, আমি ভজন ল'লোঁ ক'ত, আমি ভজনৰ নিয়মটো পালন কৰি আছোঁ ক'ত, প্ৰত্যেকটো কথা আমি ভাবিব লাগিব। আমি শৰণ লৈছিলোঁ ক'ত? ও যাদৱ যদু নন্দন মাধৱ মধুসূদন তুমি নিৰঞ্জন নাৰায়ণ তোমাৰ লৈলো শৰণ, ইবাৰ কৰুণা চাৰিবা নাৰায়ণ অৰুণ চৰণতলে হৰি কমলাপতি সৈতে সৈতে পখিলো শৰণ হৰি চৰণ শৰণ লৈলো এ হৰি।
হরি নারায়ণ মানবী জন সম্ফল কইলু এ হরি নারায়ণ গোপাল গোবিন্দ যদু নন্দন কৃষ্ণরে শরণে লইলু শরণ রাঘবৰ ভয় শরণে সত্যে সত্যে পখিলু শরণে ৰামৰ চৰণ শৰণ লৈলো মানৱীজন সম্ফল কৈলো হৰি ও হৰি চৰণে লাগো অভয় চৰণে শরণ মাগু রাম রঘুপতি রঘুনন্দন তোমার শরণে লইলু শরণ তোমার শরণে লইলু শরণ আমি শরণ ললো কত তাত রাঘবর অভয় চরণত রামর অভয় চরণত গোপাল গোবিন্দ যদুনন্দন কৃষ্ণর চরণত তুমি নিত্য নিরঞ্জন নারায়ণ তোমাতে লইলু শরণ তার মানে আমি এক শরণীয়া এক ঈশ্বরের চরণত শরণ লৈছো এতিয়া সেইজনাৰ চৰণত শৰণ লৈ অভয় চৰণত শৰণ লৈছোঁ জীৱন সফল কৰিবৰ নিমিত্তে আৰু তেওঁৰ চৰণেই হ'ল অভয় চৰণ গতিকে সেই অভয় চৰণত শৰণ লোৱাৰ পাছতো আমি যে বিভিন্ন 33 কোটি দেৱ দেৱতাৰ সেৱা কৰোঁ পূজা কৰোঁ এই নিয়মবিলাক যে পালন কৰি থাকোঁ তাৰ মানে আমি অভয় চৰণত শৰণ লোৱাটো আমাৰ সুদৃঢ় বিশ্বাসটো নাই হোৱা সেইকাৰণেহে আমি বিভিন্ন সময়ত বিভিন্ন নীতি নিয়ম পালন কৰি জীৱন অতিবাহিত কৰি থাকোঁ গুৰুজনাই কীৰ্তন গ্ৰন্থত লিখিছে আপোনাৰহবে জানে ৰাখিলাহা কৰ্ম কাণ্ড অজ্ঞানীৰ পদে কৰ্মিক নুগুছে পৰম আপদে কৰ্মকাণ্ড মাৰ্গটো অজ্ঞানীসকলৰ বাবেহে ৰাখি থৈ গ'ল গুৰুজনাই আমি যদি কর্মকাণ্ড মার্গটা আশ্রয় করো তেতিয়াহলে গুরু শাস্ত্রে আমাকে অজ্ঞানী বলে গালি পাৰিছে গতিকে আমি অজ্ঞানী নে জ্ঞানী আমি একশরণীয়া নে বহুশরণীয়া প্রত্যেকটো কথা আমি শরণ লওঁতে ভজন লওঁতে ভবাটো অতীব প্রয়োজন আর ভাবি লৈ আমি কোনটো শুদ্ধ কোনটো অশুদ্ধ সেইটো বাজ বিচার কৰি আমি অশুদ্ধখিনি এৰি শুদ্ধখিনি আশ্রয় কৰি আমি জীৱন অতিবাহিত কৰোঁ যদি ঈশ্বৰ পুৰুষৰ পূৰ্ণ কৃপা আমি লাভ কৰিব পাৰিম আৰু এই কথাটোকে শৌনক নামৰ ঋষিজনে মহামানী উগ্ৰশ্ৰবা সুতৰ চৰণ কমলত সেৱা নিবেদন কৰি প্ৰকাশ কৰিছে এতেকে প্ৰিয়ায়ো কৃষ্ণ চৰিত্ৰয় অমৃত শ্রবণ মাত্রকে যেন হৃতকৃত্য শেষ উগ্রশ্রবা সুত গুরুদেব তুমি আমাক কৃপা করে কৃষ্ণ কথা শ্রবণ করুয়া আর আমি যেন ধন্য ধন্য হয়ে যাব পারো উজাগ যুগ যজ্ঞ করে দুঃখ পাইলো মাত্র আবে কহিও কমহা ভাগবত শাস্ত্র আমি যাগ যজ্ঞ পূজা পাতল দান দক্ষিণা ঢেৰ কৰিছিলোঁ নহয় এইখিনি কৰি কৰি আমি কেৱল দুখহে পালোঁ
এই দুখৰ পৰা পৰিত্ৰাণ পোৱাৰ কেনো একমাত্ৰ উপায়টো ভাগৱত প্ৰমাণ। অভিশপ্ত হৈও পৰীক্ষিত নামৰ জীৱাত্মাই মুখ্য প্ৰাপ্তি লাভ কৰিলে, গতিকে আমিও যেন সেই বাটেৰে আগবাঢ়িব পাৰোঁ, সেই খুটগুৰি গুৰু তুমি আমাক ভাগৱত কথা শ্ৰৱণ কৰিবলৈ সুবিধাকণ কৰি দিয়া। ইৰামে কৃষ্ণ কথা ইটো অমৃতটো কৰি স্বাদ, শুনো সুত শোক পৰীক্ষিত ৰ সম্বাদ, যাৰ ঘোঁৰা চলে আতি আকাশৰ পথে, সসাগৰা পৃথিৱী যি নীলা একে ৰথে, জম্বু দ্বীপ পতি পৰীক্ষিত মহাবীৰ, তৰুণ কালতে কেনে তেজিলা শৰীৰ, ভৃত্য যেন খাতে পৃথিৱীৰ ৰাজা যত, কৃষ্ণত ভকত তেন্তে মহাভাগৱত, হৰিস্মৰি জিমতে কৰিলা তনু ত্যাগ, কহি উতা সান জন্ম সুত মহাভাগ। আমি সকলোৱে জানো যে পঞ্চ পাণ্ডৱৰ পুত্ৰ হ'ল অভিমন্যু, অভিমন্যুৰ পত্নী হ'ল উত্তৰা, আৰু এই উত্তৰাৰ গৰ্ভতেই পৰীক্ষিত নামৰ এজন পৰম বৈষ্ণৱৰ জন্ম হৈছে। আৰু পৰম বৈষ্ণৱ হোৱাৰ পাছতো কলিৰ কৰাল গ্ৰাসত পৰি অপৰাধ কৰি অভিশাপত অভিশাপিত হ'ব লগা হ'ল, অভিশাপ হীৰ পাতি ল'ব লগা হ'ল। তথাপিও সেই পৰীক্ষিত ৰজাই কিন্তু ভাগৱত শুনি মুক্তি লাভ কৰিলে, গতিকে সেই মহামানী সুত গুৰু তুমি আমাক কৃপা কৰা, সেই পৰম বৈষ্ণৱ পৰীক্ষিত আৰু মহামানী শুক গুৰুৰ মাজত যি কৃষ্ণ কথা আলাপ আলোচনা কৰিছিল সেইখিনি কথা মহাভাগৱত তুমি আমাক কৃপা কৰা। সসাগৰা পৃথিৱীৰ গৰাকী পৰীক্ষিত যাৰ ঘোঁৰা সহিতে ৰথখন আকাশ মাৰ্গেৰে মুহূৰ্ততে গতি কৰিব পাৰে, কিন্তু তেওঁৰ ককাক অৰ্জুনৰ ৰথখন কিন্তু কেৱল মাটিৰেহে চলিব পাৰিছিল। অৰ্জুনতকৈও ইমান মহাবীৰ আছিল পৰীক্ষিত যাৰ ৰথখন আকাশ মাৰ্গেৰে মহাশূন্যটো গতি কৰিব পাৰিছিল, ইমান মহাবীৰ, ভৃত্য যেন খাতে পৃথিৱীৰ ৰজা যত, সমস্ত পৃথিৱীৰ ৰজা মহাৰজাসকলে দাস হিচাপে সেইজন জম্বুদ্বীপৰ গৰাকী পৰীক্ষিত ৰজাৰ চৰণ কমলত সেৱা নিবেদন কৰি আছে। ইমান মহাবীৰ, ইমান শক্তিৰ অধিকাৰী হৈও তৰুণ কালতে কেনে তেজিলা শৰীৰ, ডেকা অৱস্থাতে যুৱক অৱস্থাতে কিয় মৃত্যু সাৱটি ল'ব লগা হ'ল, কথাখিনি আমাক কৃপা কৰা। এতিয়া আমিও চিন্তা কৰিলে উত্তৰটো পাম যে যিমান দহ মহলীয়া ঘৰত থাকিলেও, দুশ বিঘা এহেজাৰ বিঘা মাটিৰ গৰাকী হ'লেও, যিমান বি এ এম এ পাছ কৰিলেও, যিমান সুখ্যাতিৰে পাছ কৰিলেও, যিমান ধনী হ'লেও, যিমান গাড়ী ঘোঁৰা থাকিলেও, আপুনি ময়ো এই সংসাৰৰ পৰা মৃত্যুক সাৱটি লৈ এই সংসাৰ এৰিব লাগিব, এইটোৱে ধ্ৰুৱ সত্য। এ চি ৰুমত বহি থাকিলেও দহ মহলীয়া ঘৰৰ ওপৰত আপুনি মই মৰিব লাগিব, একেবাৰে পানী পৰা টকৌপাত খেৰৰ চালি নৰাৰ চালি এখনৰ তলত সোমাই থাকিলেও আপুনি মই মৃত্যু সাৱটি ল'ব লাগিব, অৰ্থাৎ সত্য হ'ল মৃত্যু। সংসাৰলৈ আহিছোঁ অকলশৰে আৰু যাবগৈ লাগিব অকলশৰে, এইটোৱে হ'ল সত্য নিয়ম সংসাৰৰ। গতিকে এই সত্য নিয়মটোক ওলাই কৰা মানে আপোনাৰ মোৰ অমংগল, আৰু এই সত্য নিয়মটো সত্য হিচাপে জানি বুজি লৈ হৃদয়ংগম কৰি অনুধাৱন কৰি এই সত্যৰ পথত চলিলেহে যে আমাৰ জীৱনৰ সাৰ্থকতা আহিব, এই নিয়মটো আমি পালন কৰিবলৈ চেষ্টা কৰিব লাগিব। এইখিনি কথাকে বৰ্তমান পদে আমাক ক'লে, এৰা বিষ্ণু বৈষ্ণৱৰ কিনিচিতে কোনাহি ভেদ,
তিৰু কথা কৰে পাত কৰ কন্ধ চেদ এতেকে শুনিবো আমি কৃষ্ণৰ চৰিত্ৰ এহি খেতাৰি বেয়াবে দুৰ্ঘুৰ কলিত ইষতত্ত্ব আৰু তেওঁক ভজনা কৰি থকা একশৰণীয়া ভকতৰ মাজত কোনো পাৰ্থক্য নাই। গুৰুজনাই সিদ্ধান্ত দিছে দেৱটো তীৰ্থটো কৰি ভকতে হে বৰ ভকতক ভজিলে গোচয় কৰ্মজৰ। দেৱতাক সেৱা কৰাতকৈ তীৰ্থক্ষেত্ৰত ভ্ৰমণ কৰাতকৈ ভকতক সেৱা কৰাৰ শ্ৰেষ্ঠতম কৰ্ম বুলি কৈছে, শ্ৰেষ্ঠতম ধৰ্ম বুলি কৈছে। এতিয়া আমি কোনটো কৰিম? গছৰ তলত গৈ চাকি বন্তি দিম নে ভকতক সেৱা কৰিম? দুৰ্গা পূজাত গৈ চাকি বন্তি দিম নে ভকতক সেৱা কৰিম? শিৱ মন্দিৰত গৈ চাকি বন্তি দিম নে ভকতক সেৱা কৰিম? শাস্ত্ৰই যিটো কৈছে সেইটো নিয়ম পালন কৰাটোৱে হ'ল আপোনাৰ মোৰ একমাত্ৰ কলিৰ মনুষ্য জ্ঞান আৰু বিবেকযুক্ত আপুনি আমি সমস্তজনাৰে একমাত্ৰ আৰু প্ৰধান কৰ্তব্য কৰ্ম। এৰামে দেৱৰো দুৰ্লভ শোক মুনি মহাভাগ কিমতে পাইলন্ত পৰীক্ষিতে তাংক লাগ বৈকুণ্ঠৰ শাস্ত্ৰ যিটো বেদান্তৰো তত্ত্ব সাত দিনে কৈলা সিটো মহাভাগত। সেই মহামানী হুত গুৰু দেৱতায়ো তোমাক বিচাৰিলে দৰ্শন নাপায়, লগ নাপায়, কিন্তু আমাৰ আজি পৰম সৌভাগ্য তোমাৰ নিচিনা পৰম বৈষ্ণৱক মহামহন্তক আমি আজি গুৰুৰ কৃপাৰ বশত দৰ্শন পালোঁ। আৰু সেইজন মহামানী পৰীক্ষিতৰ আগত, পৰম বৈষ্ণৱৰ আগত মহামানী শুক গুৰুৱে কৃষ্ণ কথা ক'লে আৰু পৰীক্ষিতৰ মুখ্য প্ৰাপ্তি হ'ল। এই সমস্তখিনি কথা বৈকুণ্ঠৰ শাস্ত্ৰ যিটো বেদান্তৰ তত্ত্ব সাত দিন ক'লে পৰীক্ষিতৰ আগত শুক গুৰুৱে, পৰীক্ষিত ৰাজাই শ্ৰৱণ কৰিলে আৰু এই সংসাৰৰ পৰা তৰি গ'ল। সেই কৃপা তুমি আমাকো কৰা। এতিয়া ইয়াৰ পৰা আমি যদি চিন্তা কৰোঁ, পৰীক্ষিত ৰাজাই অভিশাপ পাইছিল সাত দিন সাত ৰাতিৰ অন্তত মৃত্যু সাৱটি ল'ব লাগিব, তক্ষক নামৰ কালসৰ্পই দংশন কৰিব। এতিয়া আমিও যদি চিন্তা কৰোঁ এই সংসাৰলৈ আমি যে আহিলোঁ পিতৃ শিৰৰ পৰা মাতৃগৰ্ভত দহ মাহ দহ দিন থাকি, এতিয়া আমাৰ আয়ুস ৰেখাটো কিমান? মাত্ৰ সাত দিন। কেনেকৈ বাৰ সাতটা আছে? দেওবাৰ, সোমবাৰ, মঙলবাৰ, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ, শনিবাৰ, এই সাতটা বাৰতেই মাতৃগৰ্ভৰ পৰা আমি পৃথিৱীলৈ আহিছোঁ আৰু এই পৃথিৱীৰ পৰা এই সাতটা বাৰৰে কোনোবা এটা বাৰত আমি এই সংসাৰ এৰিম, বেলেগ একো নাই এই সাতটা দিনে। গতিকে সাত দিনৰ ভিতৰতে আমি পৰীক্ষিতৰ নিচিনাকৈ তৰি যাব পাৰিম যদিহে পৰীক্ষিতে আশ্ৰয় কৰা নিয়মটো আমি প্ৰত্যেক মুহূৰ্ততে পালন কৰিবলৈ চেষ্টা কৰোঁ। মাধৱ পুৰুষজনাই কৈছে সমস্ত বেদান্ত সাৰ মহাভাগৱত শাস্ত্ৰ ইহাৰ অমৃত ৰস পায়। সমস্ত বেদ বেদান্তৰ সাৰ হ'ল মহাভাগৱত, আৰু এই অমৃত ৰস যিজনে পান কৰে সেই অমৃত ৰস পান কৰিলে সেই পান কৰাজনৰ অন্যত্ৰ ৰসত ৰতি নাই বুলি কৈছে। ইমান উত্তম শাস্ত্ৰ। গতিকে সেই উত্তম শাস্ত্ৰ পৰীক্ষিতে শ্ৰৱণ কৰিলে আৰু কৃপালু শ্ৰীমন্ত শংকৰদেৱ পৰম গুৰুজনাৰ কৃপাৰ বশত আমিও জাতি ধৰ্ম ভাষা নিৰ্বিশেষে
শিক্ষিত অশিক্ষিত গাঁৱলীয়া নগৰীয়া কোনো কথা নাই, আবাল বৃদ্ধ বনিতা সমস্তজনে একেলগে একেখন মজিয়াতে আসনাধিষ্ঠ হৈ আমিও শ্ৰৱণ কৰি জীৱন ধন্য কৰিব পাৰোঁ, এই পথটো গুৰুজনে আমাক দি থৈ গ'ল। এৰাম বৈষ্ণৱৰ বৃত্তান্ত শুনিবে ইচ্ছাই আছে, কহিও কুতয়ান কথা শুনো পাছে। এনেহেন পৰম বৈষ্ণৱৰ বৃত্তান্ত শুনিবলৈ বৰ ইচ্ছা আছে আমাৰ, তুমি আমাক কৃপা কৰা সেই মহামানি উগ্ৰশ্ৰৱাসুত, এই আন কথাবিলাক আমি পাছত শুনিম দিয়া। এতিয়া আমাক মুখ্যতে পৰীক্ষিত আৰু শুকগুৰুৰ মাজত আলোচনা হোৱা কৃষ্ণ কথা মহাভাগৱত কথা তুমি আমাক কৃপা কৰা। আৰু তেতিয়াই সুতগুৰুৱে কি বুলি কৈছে, হেন শুনি সুতে বিনামন্ত অৱনত আমি অকুলীন হেন আছিল মনত, তোমাৰ প্ৰশ্নে ভৈলো আজি সি পবিত্ৰ, শুনা যেন জানো কওঁ কৃষ্ণৰ চৰিত্ৰ। শৌনক প্ৰভৃতি আঠাইছ হাজাৰ ঋষিমুনিৰ সেই আজ্ঞা শুনি উগ্ৰশ্ৰৱাসুতে শিৰ তললৈ কৰি সমস্তৰে চৰণত সেৱা নিবেদন কৰিছে, আমি অকুলীন হেন আছিল মনত, আমি ইমান দিনে কোনো কুল নাই বুলি মনতে অকণমান আক্ষেপ কৰি আছিলোঁ, দুখ ভাৱত আছিলোঁ, তোমাৰ প্ৰশ্নে ভৈলোঁ আজি সি পবিত্ৰ, তোমালোকে যে আমাক কৃষ্ণ কথা ক'বলৈ পাত্ৰ বুলি ভাবিলা, আমি আজি ধন্য হৈ গ'লোঁ, আমাৰ জীৱন ধন্য হৈ গ'ল, আজি আমি পবিত্ৰ হৈ গ'লোঁ। গতিকে সেয়ে শৌনক প্ৰভৃতি আঠাইছ হাজাৰ এই ঋষিমুনিসকল, তোমাৰ সবে শুনা যে আমি যি জানো বুলি তোমাৰ সবে ভাবিছা, আমি তাকেই তোমাৰ সবৰ অগ্ৰত প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম। এতিয়া আমাক যদি কোনোবা এজনে প্ৰশ্ন সোধে তেতিয়া আমি কি বুলি কওঁ, বোলে শৰণ ল'লি নাই, নাই লোৱা, এই প্ৰথম প্ৰথম শৰণ লৈ যা, তাৰপাছতহে উত্তৰটো পাবি, আমাৰ স্বভাৱটো হ'ল তেনেকুৱা। আৰু সেই কথাষাৰকে গৈ তিনি চাৰিজনমানৰ আগত কি বুলি ক'ম, হেৰা বৰ ডাঙৰ কথা এটা হ'ল নহয় কি, বোলে আমুকে শৰণ ল'লে এই সাধাৰণ প্ৰশ্নটোকে নাজানে বুজিছা, এই বুলি কৈ চাৰি পাঁচজনৰ আগত সেই প্ৰশ্ন সোধা ব্যক্তিজনৰ ইটিকিং আমি তেওঁলোকৰ আগত প্ৰকাশ কৰিমগৈ। আমাৰ মনুষ্যৰ স্বভাৱটো এনেকুৱা, আৰু সেইসকল মহান মনীষীৰ স্বভাৱ কেনেকুৱা গুৰুজনাই দৰ্শন দিছে, যে পোনপটীয়াভাৱে কৈ দিয়া নাই মই জানো তোমালোকে শুনা এইবুলি নাই কোৱা, তেওঁ কৈছে যে আমি ইমান দিনে অকুলীন বুলি ভাবি আছিলোঁ, তোমালোকে যে আমাক কৃষ্ণ কথা ক'বৰ বাবে উপযুক্ত পাত্ৰ বুলি ভাবিলা, আমি আজি ধন্য হৈ গ'লোঁ। গতিকে যি জানো বুলি তোমালোক আমাৰ ওচৰলৈ আহিছা, সেইখিনি কথা তোমাৰ হবৰ আজ্ঞা শিৰোগত কৰি আমি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম, ভুলখিনি কিন্তু তোমালোকে নিজ কৃপাগুণে শুধৰণি কৰি তোমাৰ হবৰ চৰণ কমলত আমাকো এক কণিকা ঠাই দিবা, এইবুলি পুনশ্চ উভোতাই সেৱাভাগ নিবেদন কৰিছে। এৰাম খাব শেষে কথা কোনে কহিবে স্বৰূপে, যেন পক্ষী উৰয় পষাৰয় অনুৰূপে, সেই মতে যতমান লৱে মোৰ মতি, বৰ্ণাইবো কৃষ্ণৰ লীলা তুহুমাত সম্প্ৰতি। পুংখানুপুংখকৈ সবিস্তাৰে কৃষ্ণ কথা কৈ কৈ শেষ কৰিব পৰা শক্তি এই পৃথিৱীত কাৰো নাই,
যেনেকৈ এজনী চৰাই নিজৰ ডেউকাৰ শক্তি অনুসাৰে যিমানখিনি ওপৰলৈ উৰিব পাৰে সিমানখিনিলৈকেহে উৰিব, শক্তি থকালৈকেহে উৰিব। ঠিক তেনেকৈ সেহিমতে যতমানে লৱে মূৰ মতি বৰ্ণাইবো কৃষ্ণৰ লীলা তোমাত সম্প্ৰতি। আমাৰো যিমানখিনি গুৰুৰ কৃপাত জ্ঞান হৈছে সেইখিনি তোমালোকৰ আগত প্ৰকাশ কৰিম। গতিকে তোমাৰ হবে নিজ কৃপা গুণে ধন্য হৈ আমাকো তোমাৰ হবৰ চৰণত এক কণিকা ঠাই দিবা। উপদেশ দিছে, গ্ৰাম্য কথা কথনে মলিন হুৱে বাণী তাক শুদ্ধ কৰো কৃষ্ণ কথা কব খানি, কৃষ্ণ চৰিত্ৰত মোৰ মহা লাভ আছে, কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নবাছে। এই গাঁৱলীয়া শাক খোৱা ভাত খোৱা যাগ যজ্ঞ পূজা পাতল দান দক্ষিণা মুণ্ডন তিলনি আদি প্ৰত্যেকটো কথা আমি পাছত আলোচনা কৰিম দিয়া। এতিয়া সদ্যহতে সৰ্বপ্ৰথমে আমি কৃষ্ণ কথা আশ্ৰয় কৰিম। কিয় জানানে? কৃষ্ণৰ চৰিত্ৰত জীৱৰ মহালাভ হয়, সেই লাভটো কি? কৃষ্ণৰ কীৰ্তনে জাতি অজাতি বাজ বিচাৰ নকৰে। কোনোবা এজনে যদি হৰে ৰাম হৰে কৃষ্ণ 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 হৰে হৰে বুলি কৈ থাকে ডিমৌ চাৰিআলিটোতে, তেতিয়াহ'লে আপুনি আমি স্বাভাৱিকতে কৃষ্ণ বুলি অন্তৰৰ পৰা কৈ দিম। সেইজন কণানে কোজানে বুবানে তেওঁ কোন সম্প্ৰদায়ৰ এইটো আমি বাজ বিচাৰ নকৰোঁ। কোনোবা এজনে নেগেৰা এযোৰ লৈ ডিমৌ চাৰিআলিতে যদি অন্ধ হোৱাৰ পাছতো দিহানাম এষাৰ গাই থাকে, তেতিয়া আমি তেওঁৰ সন্মুখত 10 টকা এটা হ'লেও দি থৈ আহিম, কাৰণ তেওঁ কৃষ্ণ নাম আশ্ৰয় কৰি আছে। তেওঁ বোলে মুছলমানহে, তেওঁ বোলে মিচিংহে, তেওঁ বোলে বঙালীহে আদি আদি জাত পাতখিনি সেইখিনিত আমাৰ মনলৈ কিন্তু নাহে। সিদ্ধান্ত দিছে গুৰুজনে শাস্ত্ৰসন্মতে যে কৃষ্ণৰ কীৰ্তনে জাতি অজাতি নবাছে। আজি এই পবিত্ৰ পুণ্যধাম শিলৈদাৰী গাঁৱৰ যি নামঘৰ, এই নামঘৰত যদি আহি এজন ভকত উপস্থিত হয়, সেই ভকতজনক উদ্যোক্তা মণ্ডলীয়ে সেৱা কৰিব, তেওঁ মুছলমান নে মিচিং নে তেওঁ বড়ো নে কছাৰী নে ৰাভা নে, এইবিলাক বাজ বিচাৰ নামঘৰৰ মজিয়াত নহয়। এইবিলাক বাজ বিচাৰ নামঘৰত নহয়, তথাপিতো কিন্তু আমাৰ সমাজত সেইবিলাক বাজ বিচাৰ হৈ আছে। গতিকে আমাৰ নীতি নিয়ম আৰু শাস্ত্ৰৰ নীতি নিয়মৰ মাজত নিশ্চয় আকাশ পাতল পাৰ্থক্য এটা দেখিবলৈ পোৱা যায়। যদি কেনেবাকৈ মিচিং সম্প্ৰদায়ৰ কন্যা এগৰাকী গগৈ সম্প্ৰদায়ৰ কোনোবা এজনে পত্নী হিচাপে বিয়া কৰাই আনে, তেতিয়াহ'লে সমাজত বিচাৰ হ'ব। কিন্তু তেওঁকো শাস্ত্ৰই কৈছে যে তাক শুদ্ধ কৰো কৃষ্ণ কথা ক বসানী, অৰ্থাৎ এষাৰ নামেৰে সেই গৃহস্থীঘৰ সেই পৰিয়ালটো শুদ্ধ কৰিব পৰা ব্যৱস্থাটো গুৰুজনে শাস্ত্ৰসন্মতে আমাক শিকাইছে। কিন্তু শিকোৱাৰ পাছতো তেওঁলোকক এঘৰীয়া কৰা নিয়মটোহে আমি সমাজত আশ্ৰয় কৰা দেখা যায়। এৰাম বৈকুণ্ঠৰ শাস্ত্ৰ ইটো মহাভাগৱত, জেনমতে পৃথিৱীত ভৈলন্ত বেকট, জিমতে কৰিলা শাস্ত্ৰ ব্যাস সৰ্বজানে, প্ৰথমে হৰি কস্মৰি শুনাসাৱধানে। এই শাস্ত্ৰভাগ হ'ল বৈকুণ্ঠৰ শাস্ত্ৰ মহাভাগৱত। পৃথিৱীলৈ কেনেকৈ আহিল এই সমস্তখিনি কথা আমাৰ আগত কৃপা কৰা, এইবুলি শৌনক প্ৰভৃতি 28,000 ঋষিমুনিয়ে কৈছে, আৰু মহামানী উগ্ৰশ্ৰৱা সোঁতে প্ৰকাশ কৰিবলৈ গৈ সৰ্বপ্ৰথম উপদেশটো দিছে, প্ৰথমে হৰিক স্মৰি শুনা
সাবধানে। এতিয়া সাবধানে শুনিবলৈ ক'লে, এতিয়া আমি সাৱধানে শুনিছোঁ নাই এইটো আমি প্ৰত্যেকে নিজে নিজেহে বুজি পাম। বহি আছোঁ নামঘৰত বৰ্তমান ঠিকেই, 2:10 আছে, ঘৰত থাকোঁতে এই সময়তে লাল চাহ অকণ খোৱাৰ নিয়ম এটা আছে, অভ্যাস এটা আছে। এতিয়া ঘৰৰ অভ্যাসটো নামঘৰত বহি থাকোঁতে ঘৰলৈ মনত পৰিছে নাই এতিয়া চাহ পানী কণলৈ? যদি মনত পৰিছে তেতিয়াহ'লে আমি অসাৱধান হৈ আছোঁ। শৰীৰটো নামঘৰত ঠিকে আছে, মনটো কিন্তু চাহকণত আছে। গতিকে এনে ধৰণে কায় বাক্য মন তিনিওটা বস্তু যদি অকলশৰীয়া হৈ যায় তেতিয়াই হ'ল অসাৱধান। তিনিওটা যদি এক হৈ থাকে তাকে কৈছে সাৱধান। বাক্য কৈছোঁ কৃষ্ণ, মন আছে কৃষ্ণ, শৰীৰটো আছে গুৰুগৃহত ভকতৰ সংগত, তেতিয়াহ'লে ঠিকেই সাৱধান বুলি শাস্ত্ৰই কৈছে। এই নিয়মটো আমি যিমান পাৰোঁ পালন কৰিবলৈ চেষ্টা কৰিব লাগিব। আৰু এইটোকে উপদেশ 28,000 ঋষিমুনিৰ চৰণত মহামানী উগ্ৰশ্ৰৱা সুতে অৰ্পণ কৰিছে আৰু পদচন্দ্ৰই আমাক প্ৰকাশ কৰিছে। নাৰদৰ আগমনত অশান্ত ব্যাস ঋষি সচকিত অৰ্থাৎ শান্ত। দিনে কপূৰ্বত পৰা সৰ সুত ঋষি বদৰিকাশ্ৰমত বাসন্ত ব্যাস বসী উগুল ঠুগুল মন নাহি সুখ শান্তি নপান্ত উপায় একো মনে গুণী গান্ধি। এদিনাখন পৰাশৰ মুনিৰ পুত্ৰ ব্যাস ঋষিয়ে বদৰিকাশ্ৰমত আসনাধিষ্ঠ হৈ আছে। কেনেকৈ? উগুল ঠুগুল মন, মনটো খেলি মেলি, স্থিৰ নহয়, নাহি সুখ শান্তি, সুখো নাই শান্তিও নাই, নপান্ত উপায় একো মনে গুণী গান্ধি। মনেৰে ভাবিছে মোৰ দুখ কিয় হৈছে, মনেৰে ভাবিছে মোৰ খেলি মেলি অস্থিৰ কিয় হৈছে, কিন্তু একো উপায় বিচাৰি পোৱা নাই। ব্ৰহ্মজ্ঞান চিন্তন্ত মনত নাহি সুখ নজানন্ত কৃষক মনত মিলৈ দুখ অধুমুখে আছে বসী হুয়া নিশবদ সেহি বেলা তৈতে আহি মিলিল নাৰদ। ব্ৰহ্ম জ্ঞান প্ৰাপ্ত বেদব্যাসৰ মনত কিন্তু সুখ নাই শান্তি নাই, নজানন্ত জনা নাই কৃষক কি কাৰণে মনত মিলে দুখ, মনত কিয় দুখ অনুভৱ হৈছে একো উপায় বিচাৰি পোৱা নাই। অধুমুখে আছে বসী শুয়া নিশবদ, মুখেৰে একো মাত বোল নকৰি কথা বতৰা নকৈ অধুমুখে অৰ্থাৎ আঁঠু দুটাৰ ওপৰত হাত দুখন দি হাত দুখনৰ থুতৰিটো লগাই এনেধৰণে কিবা এটা আমন জীমনকৈ চিন্তা কৰি আছে। সেই চিন্তাটো হ'ল যে কিয় মোৰ শান্তি নাই সুখ নাই, এইটোকে ভাবি ভাবি বহি আছে কিন্তু উত্তৰ উলিয়াব পৰা নাই। হেহি বেলা তৈতে আহি মিলিল নাৰদ, সেইখিনি সময়তে সেই স্থানতে আহি দেৱঋষি নাৰদ উপস্থিত হৈছে। এতিয়া সেই পবিত্ৰ বদৰিকাশ্ৰমত দেৱঋষি নাৰদৰ আগমন হৈছে। দেৱঋষি নাৰদ কেনেকৈ আহিছে পদবন্ধে আমাক সুন্দৰভাৱে প্ৰকাশ কৰিছে। হেৰা হাতে দিব্য বিনা যন্ত্ৰ ও মুখেৰা নাম হৃদয়ত কৃষ্ণ মূৰ্তি স্ফূৰ্তিয়বী
বিশ্রাম, হাতত দিব্য বীণা যন্ত্র বাইছে, মুখত রাম নাম কৃষ্ণ নাম হরি নাম বিষ্ণু নাম আশ্রয় করেছে, আর সেই নামর গড়াকী রূপটু হৃদয়ত ধারণ করেছে অবিশ্রামভাবে আনন্দত আপ্লুত হয়ে দেবর্ষী নারদ এখোজ দুখোজকে আগবাহি আহি আছে। প্রেমে দ্রবই চিত্তয়াতি রোমান শরীর ধারায় শ্রবন্তে আসই নয়ন রনির। কৃষ্ণ নাম প্রেমত আপ্লুত হয়ে আহিছে হরি রোমাঞ্চিত, চকুর পৰা দুই চকুরে দুধারি সকলো বই আহিছে। তুলন্ত যন্ত্রত মহা হরির চরিত্র নারদ ক দেখি ব্যাস ঋষি হসকিত, আঠে বেঠে উঠিলা ধরিয়া কৃতাঞ্জলি পরম গৌরবে ঋষি করিয়া খেয়লি। দিব্য যন্ত্রত মহাহরির গুণজক চরিত্র প্রকাশমান হয়েছে, আর সেই রূপটু দেখি মহামানী বেদব্যাস শক খাই উঠিছে, অধমুখে বহি আছে আমন জিমন কই ভাবি আছে সুখ কিয় নাই দুঃখ কিয় হয়েছে। হঠাৎ সেই রূপটু দেখি নারদক দেখি ব্যাস শক খাই উঠিছে, আর অকনমান সময় চিন্তা করে আঠে বেঠে উঠি গই কৃতাঞ্জলি সেবা নিবেদন করেছে পরম আনন্দিতভাবে গৌরবে ঋষি চরণত সেবা নিবেদন করেছে। এটা এইখিনিতে আমি চিন্তা করলে পাও এটা কথা যে মহামানী বেদব্যাস চারিবেদ চৌদ্দ শাস্ত্র ১৮ পুরাণ প্রণয়নকারী যিজনে রচনা করেছে সেইজনে দেবঋষি নারদক সেবা করেছে কেনেকৈ কৃতাঞ্জলি সেবা দুইখন হাতেরে এনে ধরনের, আর আমি কেনেকৈ সেবা করো নামঘরলে আহিলে ভকতক লগ পালে আমি এনে ধরনের সেবা করে আয় সকলে বাও টিকাটো পেলাই চেলেং চাদরখন লৈ এনে ধরনের সেবা ভাগ করে প্রভু কিবা এটা বিচারিছে প্রভু কিবা এটা দিয়া, আর বাপ সকলে সেবা করে তার উলোটাটো আয় সকলে উপরলে করে বাপ সকলে তললে হাত দুখন লগায় এনেকৈ সেবা করে, এইটুক কয় পুতাঞ্জলি, আই সকলে করাটো হল অঞ্জলি। আর এটা সেবা আছে সেইটোর নামটো আমি নাজানো বাৰু, এখন হাতেরে কৃষ্ণ বলে কোৱাটো এনেকে কৃষ্ণ বলে যে কয় কয়নে বাৰু কয়, এই ভাগবতেই সিদ্ধান্ত দিছে এক হাতে দেবক প্রণাম করে যেটো তার হস্ত করে সেধ, এখন হাতেরে ঈশ্বরক প্রণাম করিলে তার হাতখন কাটি পেলাবলে কৈছে, অপরাধ নাই। আমি ইমান অপরাধ করে থাকো এখন হাতেরে ভকতক সেবা করা, এখন হাতেরে নামঘরের ওলাই গুছি যা, এখন হাতেরে কৃষ্ণ বলে কই বাট চড়া সন্মুখত, এইখিনি জ্ঞান ভাগবতে আমাক দিছে। এনেকুৱা সৰু সুৰা দুই এটা ভুল আমি যদি জীবনত আশ্রয় করছো আমার চরিত্রত স্বভাবত বাক্যত মনত শরীরত যদি যোগ হয়ে আছে তেতিয়াহলে এইখিনি নিয়ম আমি ত্যাগ করে শাস্ত্রসন্মতে কৃতাঞ্জলি সেবা আশ্রয় করে ঈশ্বরের কাশলে ভকতর চরণত সেবা করবলে আমি চেষ্টা করব। নারদ ব্যাস সংবাদ, দেবর্ষী নারদ আহি ব্যাসর সন্মুখত উপস্থিত হল, তারপর মাজতনো কি কি কথা আলোচনা হল সেইখিন কথা পদবন্ধে আমাক প্রকাশ করব। এরামে দিলন্ত আসন আনি বখী বারতরে পাদ্যর্ঘে গন্ধে ধূপে পুজিলা সাদরে প্রণিপাতে পুছিলা কুশল আগমন
নারদে পুছিলা পাছে বিয়া শত বচন, দিলন্ত আসন কীৰ্তাঞ্জলি সেৱা নিবেদন কৰি আঠে বেথে আগবঢ়াই আনি দেৱৰ্ষী নাৰদক দিলন্ত আসন বহিবলৈ আসন এভাগ দিলে। আৰু আসন ভাগ দি পাদ্য অৰ্ঘে গন্ধে ধূপে পুজিলা সাদৰে, আমাৰ সমাজত তাৰ ওলোটাটো হয় বাৰু, এইটো ওলোটা হ'লেও একো অপৰাধ নহয়, সমাজ বিশেষে আসনত বহুৱাই লৈ পাদ্য মানে চৰণ ধোৱা পানী, অৰ্ঘ মানে হাতমুখ ধোৱা পানী, এই দুভাগ পাত্ৰত পানী ৰখা ব্যৱস্থাটো শাস্ত্ৰই কৈছে। এতিয়া আমাৰ গৃহত যদি নাম এষাৰ কৰা হয় তেতিয়াহ'লে ভকতৰ সেৱা কৰাৰ নিয়মটো আমাক শাস্ত্ৰই সিদ্ধান্ত দিছে। ও ভকতক দেখিলে আদৰি আনিবা সাদৰি ধৰাখন দিবা, পদূলি মূৰতে চৰণ ধুৱাই দিবা, সেয়ে হ'ব ভকতৰ সেৱা। ভকতৰ সেৱা সেইটো, ভকত উভতি যাওঁতে 5,000মান 10,000মান দি পঠাম হৈ যাব এইটো নহয়, ভকতক দৈ গাখীৰে ভালকৈ পকা জলপান এটা খুৱাম এইটো নহয়, ভকতৰ সেৱা হ'ল সেয়া যে পদূলি মূৰতে যদি সুন্দৰভাৱে চৰণ ধোৱাৰ ব্যৱস্থাটো কৰা যায় এইটো ভকতৰ সেৱা। আৰু মহামানী বেদব্যাসে সেই নিয়মটো পালন কৰিছে, পাদ্য মানে চৰণ ধুৱাইছে, অৰ্ঘ মানে হাতমুখ ধুৱাই দিছে দুটা পাত্ৰ, আমাৰ এটা পাত্ৰও থোৱা নহয় নামৰ দিনা, ভকত আহিলে চৰণ ধুৱাবলৈ হাতমুখ ধুৱাবলৈওতো একেটা পাত্ৰতে থৈ দিয়া হয়, গতিকে একেটা পাত্ৰৰ বিপৰীতে আমি দুটা পাত্ৰ শাস্ত্ৰই যেতিয়া আমাক সিদ্ধান্ত দিছে সেই পাত্ৰ দুটা থোৱাতনো আপোনাৰ মোৰ কি এনেধৰণৰ বৰ ডাঙৰ কষ্ট এটা হ'ব, দুটা পাত্ৰত যদি দুভাগে পানী থওঁ, পানী থৈ যদি ভাগে ভাগে আমি পানী ল'বৰ ব্যৱস্থাটো কৰি থওঁ, আপুনি মই ভৰি ধুৱাই দিওঁ নিদিওঁ পাছৰ কথা, অন্তত ব্যৱস্থাটো কৰিলেও শাস্ত্ৰৰ লগত কিবা এটা যেন ব্যৱস্থা মিলি পৰিছে এইখিনি আমি অন্তত বুজিব পাৰিম। তাৰপাছত হাতমুখ ধোৱাৰ পাছত মহাৰিবৰ বাবে এখন কাপোৰ গামোচা বা এনেধৰণে কাপোৰ এখন আমি যদি ৰাখি থওঁ, সকলোফালে সকলোৰে সুন্দৰ ব্যৱস্থাৰ মাজেৰে আমি এনেকৈ আগবাঢ়িবৰ বাবে শাস্ত্ৰই আমাক উপদেশ প্ৰদান কৰিছে। তাৰপাছত দেৱৰ্ষী নাৰদক সুধিছে যে সেই দেৱৰ্ষী নাৰদ গৃহতে থাকিয়া দেখিলোঁ তজু চৰণ, আজি গৃহত থাকিয়ে তোমাৰ দৰে পৰম বৈষ্ণৱৰ চৰণ দৰ্শন পালোঁ, কি বা সকামত কি বা চিন্তা কৰি আমাৰ গৃহত আজি পদাৰ্পণ হ'ল। আৰু এইবুলি সুধিলে কুশল বাতৰি, আৰু দেৱৰ্ষী নাৰদেও সুধিছে কোৱাচোন ব্যাস তোমাৰ সকলো ফালৰ পৰাই মংগলনে, এনেধৰণে ইজনে সিজনক কুশল মংগল বা বাতৰি সুধিছে। আৰু পদে আমাক প্ৰকাশ কৰিছে ও সাখিয়া বুলন্ত ঋষি কহিও বৃতান্ত, কিবা সেইটো নাহিকে তোমাৰ চিত্ত শান্ত। হাঁহি হাঁহি দেৱৰ্ষী নাৰদে সুধিছে তুমি মোক কোৱাচোন সেই ব্যাস তোমাৰ চিত্ত কিয় শান্ত নহয়, মহা উচপি স্বকীয় থিৰনুহি চিত্ত, মহন্তৰো মোহিটো কিনো বিপৰীত। তোমাৰ নিচিনা এজন মহামহন্তৰ এনেকুৱাটো হ'ব নালাগিছিল, কিয় এনেকুৱা হৈছে, তেতিয়াহ'লে আপুনি মইতো সাধাৰণ মনুষ্যহে, এজন মহন্তৰো দুখ হয়, গতিকে আপুনি মই গৃহস্থী ধৰ্ম পালন কৰা মনুষ্য হৈ আপোনাৰ মোৰ দুখ নহ'ব এইটো কেতিয়াও শুদ্ধ নহয়, আপোনাৰ মোৰ দুখ হ'বই, কিন্তু সেই দুখক আপুনি আমি কেনেকৈ গ্ৰহণ কৰিছোঁ সেই গ্ৰহণ কৰাটোৰ ওপৰত নিৰ্ভৰ কৰিব আপোনাৰ মোৰ সেই দুখ সুখলৈ ৰূপান্তৰিত হ'ব নে নহয়। এই ৰাম চাৰিও বেদৰ কৰিলা হাষা ভেদ, যাৰ যেন জাতি ধৰ্ম দিলা পৰিচ্ছেদ,
করিলাহা ভারত পুরাণ অষ্টাদশ জগতত ব্যাপিলে তোমার মহাজশ ব্রহ্মকু সাক্ষাত করি করা সমাধিত তথাপি তোমার কেনে অসন্তুষ্ট চিত্ত কহিও করি সিমুত ইহার কারণ শুনি প্রণিপাতে ব্যাখে বুলিলা বচন। দেবর্ষি নারদে কৈছে হে ব্যাস, তুমিতো চারিবেদ চৌদ্দ শাস্ত্র সোতর পুরাণ লিখিছা, জগতত তুমি খ্যাতিমন্ত বেদব্যাস রূপে প্রখ্যাত হয়ে আছা, তুমি ব্রহ্মক সাক্ষাৎ করা সমাধিত, হে ব্যাস তোমার এনেকা হব নালাগে নয়, তোমার এনেকা অসন্তুষ্ট চিত্ত কিয় হয়েছে তুমি মোক কোয়া। এইবুলি ব্যাসে কোয়া, ব্যাসক দেবর্ষি নারদে কোয়ার লগে লগে শুনি প্রণিপাতে ব্যাসে বুলিলা বচন। লাহেকৈ গীতাঞ্জলি সেবা নিবেদন করে ব্যাসেও তার উত্তরটো দেবর্ষি নারদক প্রকাশ করেছে। পদে আমাক কথাখিনি এনে ধরনের প্রকাশ করেছে, এরাম যদি আমি বেদ শাস্ত্রত পারগত করুণীতে ঈশ্বর অর্পণা কর্ম যত মহাজ্ঞান পূর্ণ আমি জগতে প্রখ্যাত সন্ত সমাধিতে ব্রহ্ম আপুনি সাক্ষাত। সেই দেবর্ষি নারদ, আমি যদিও বেদশাস্ত্রত পারগত, যদিও ঈশ্বরক অর্পণা করে নিতে নিতে কর্ম করো, যদিও মহাজ্ঞানপূর্ণ আমি জগতত প্রখ্যাত বেদ ব্যাস রূপে, যদিও আমি ব্রহ্মক আবাহন করিলে ব্রহ্ম আমার সমাধিত প্রকাশমান হবলে বাধ্য হয় সে দেবর্ষি, ও তথাপি নগুছে মূর মনে অসন্তোষ নপাও বিমরিষি কিবা করিয়াছু দুঃখ এ আপুনি অগাধ বুদ্ধি অংশ অবতাৰ পুচুহু তোমাত কয়ো কারণ ইহার। দেবর্ষি মই ইয়ার উত্তরটো নিজে পোৱা নাই, তুমিও দেখোন ভগবন্তর অংশ অবতার, মই তোমার চৰণতে সেৱাভাগ নিবেদন কৰিছোঁ, তুমি সোধা প্রশ্নর উত্তর তোমাতে অর্পণ করছো, তুমিয়ে মোক উত্তরটো দিয়া, মোৰ কেলে এনেকুৱা হৈছে। এইবুলি ব্যাসে দেবর্ষি নারদর চরণতে ওলোটাই সেবাভাগি নিবেদন করলে। আর তেতিয়া দেবর্ষি নারদে কি বুলি কলে, নারদ বদতি শুনা মহামুনি ব্যাস তুমি হে করিলা হবে জগতকে নাশ নিরন্তরে পশুর লোয়াইলা তুমি প্রাণ নাহি মন্দ কর্ম আর ইহার সমান। সর্বপ্রথম কলে যে সে ব্যাস তুমি গোটেই জগৎখন সর্বনাশ করে পেলালা, বোলে কেনেকৈ নিরন্তরে পশুর লওয়াইলা তুমি প্রাণ
নাহি মন্দ কৰ্ম আৰু ইহাৰ সমান। তুমি বিনা কাৰণত পশু পক্ষীবিলাকৰ প্ৰাণ হৰণ কৰা নিয়মটোকে ধৰ্ম বুলি শাস্ত্ৰত তুমি কৈ দিলা, ইয়াতকৈ আৰু বেয়া কৰ্ম দ্বিতীয় এটা নাই, নাহি মন্দ কৰ্ম আৰু ইহাৰ সমান। এতিয়া আমাৰো সমাজত চলি থাকে নহয়, ন পুৰুষৰ চাউল খোৱা বুলি কোনোবা সমাজ ব্যৱস্থাত কুকুৰা এটা মাৰিব লাগে, আকৌ কিবা এটা ন মুঠি খাওঁ বুলি আমলৰীয়া হাঁহ এটা গঁড়ালৰ পৰা আনিব লাগে। এনে এনে ধৰণে হাঁহ পাৰবিলাক কৃষ্ণ বুলি কৈ মাৰি মাৰি আমি কৰ্মবিলাক যে কৰোঁ, এইটো আমাৰ পূৰ্বপুৰুষৰ নিয়ম, এইটোৱে চলি আছে, গতিকে আমি এৰিব নোৱাৰোঁ। এই নিয়মবিলাক ব্যাসে লিখি দিয়া, ক'ত লিখি দিয়া? চাৰিবেদ চৈধ্য শাস্ত্ৰ সোতৰ ভাগী পুৰাণ, ভাগৱত ভাগ হ'ল ওঠৰ নম্বৰ পুৰাণ, মহাশাস্ত্ৰ উত্তম শাস্ত্ৰ মহন্ত পুৰাণ। গতিকে ভাগৱতত এইখিনি আছেনে নাই সেইটো আমি বুজিবলৈ চেষ্টা কৰিব লাগিব। ব্যাসৰ আগত কৈছে যে ব্যাস তুমি জগতখন ধ্বংস কৰিলা কোনকেইটা নিয়ম পালন কৰিবলৈ, কৈ বিনা কাৰণত পশু পক্ষীবিলাকৰ প্ৰাণ হৰণ কৰা, যজ্ঞ এটা কৰিব লাগে, মহ এটা বলি দিব লাগে, দুৰ্গা পূজাত মহ বলি দিয়া, ছাগলী বলি দিয়া আদি নিয়মবিলাক পালন কৰাটো হ'ল শাস্ত্ৰৰ বিপৰীত নিয়ম, ভাগৱতৰ বিপৰীত নিয়ম। আৰু এইখিনি নিয়ম কোনে দিলে? মহামানী বেদব্যাসে। আৰু এইখিনি নিয়ম পালন কৰিবলৈ কোৱাৰ কাৰণে তুমি জগতখন ধ্বংস কৰি পেলালা ব্যাস। এই ৰামে আকস্মিতে লোকক কৰাইলা হিংসা ধৰ্ম, নবুজিলা তুমি উবেদৰ তত্ত্ব মৰ্ম, গৰিহিত কৰ্মকো কহিলা ধৰ্ম বুলি, তোমাৰ বচনে লোক নাখিল সমূলি। আকস্মিকভাৱে বিনা কাৰণতে পশু পক্ষীবিলাকক হৰণ কৰি, প্ৰাণ হৰণ কৰি, মৃত্যুদণ্ড দি জীৱই যি হিংসা ধৰ্ম পালন কৰিছে, এই হিংসা ধৰ্ম কৰিবলৈ তুমি উপদেশ দিয়া মানে সেই ব্যাস তুমি বেদৰ তত্ত্ব মৰ্মটো বুজিব নোৱাৰিলা। গৰিহিত কৰ্মকো বেয়া কৰ্মবিলাককে কহিলা ধৰ্ম বুলি তুমি ধৰ্ম বুলি কৈ দিলা, লিখি দিলা, তোমাৰ বচনে লোক নাখিল সমূলি। তুমি কোৱাৰ কাৰণে সেই নিয়মবোৰ পালন কৰিবলৈ গৈ মনুষ্য নামৰ জীৱ বিপথে পৰিচালিত হ'ল, নৰকগামী হ'ব লগা হ'ল। এই ৰামে স্বভাৱে লম পট বিষয়ত অনুৰাগ, স্বৰ্গ পাইব বুলি ৰংগে কাটে শংখ চাগ, কৰৈ নানা হিংসা ধৰ্ম নানা দেৱ পূজৈ, পুণ্য ক্ষয় ভৈলে দুনাই নৰকতমজৈ। স্বাভাৱিকতে যিবিলাক মনুষ্যৰ স্বভাৱটো লম্পট বিষয়ত অনুৰাগ, সেইসকলে স্বৰ্গলৈ যাব পাৰিম বুলি আনন্দ মনেৰে হিংসা ধৰ্ম, এক ঈশ্বৰ কৃষ্ণক বাদ দি নানা দেৱ দেৱতাক বলি বিধান পূজা প্ৰক্ৰিয়াৰ জৰিয়তে সন্তুষ্ট কৰিবলৈ বিচাৰি ফুৰে, আৰু সেইসকলকে লম্পট স্বভাৱ বুলি কৈছে, সেইসকল বিষয়ী বুলি কৈছে, সেইসকলক অজ্ঞানী বুলি কৈছে কৰ্মকাণ্ড মাৰ্গটো আশ্ৰয় কৰাৰ বাবে। কিন্তু পুণ্য ক্ষয় হোৱাৰ লগে লগে তেওঁলোক পুনৰ নৰকলৈ উভতি আহিব লগা হয়। এতিয়া এইখিনি কথা পালন কৰিবলৈ কোনে লিখিছে? মহামানী বেদব্যাসে। লিখি দিয়াৰ কাৰণে বেদব্যাসৰ কি হ'ল? মতিচন্দ হ'ল লিখি দিয়াৰ কাৰণে। এতিয়া আপুনি মই যদি পালন কৰোঁ আপোনাৰ মোৰ অৱস্থাটো কি হ'ব? এতিয়া যিজনে লিখি দিলে সেইজনৰে মন স্থিৰ নোহোৱা হ'ল, আমি যদি পালন কৰিবলৈ যাওঁ তেতিয়াহ'লে আমাৰ মংগল হ'বনে অমংগল হ'ব তাতেই উত্তৰটো ওলাই আছে। সেই নিয়মখিনি পালন কৰিবলৈ গৈ লিখি দিয়াৰ কাৰণে ব্যাসৰ মতিচন্দ হ'ল, আপুনি আমি পালন কৰিবলৈ যদি যাওঁ তেতিয়াহ'লে তেনেধৰণৰ কৰ্মৰ পৰা আপোনাৰ মোৰ লাভ কি হ'ব? আমি সকলোৱে ভাগৱত পঢ়িলে উত্তৰটো পাই যাম। আৰু দেৱঋষি নাৰদে ক'লে,
যদি জ্ঞানীগণে তাক কৰে নি বাৰণ, কোনো এটা সময়ত যদি জ্ঞানী পুৰুষৰ জন্ম হয়, সেই জ্ঞানীজনে যদি তাক নকৰিবলৈ কয়, তেতিয়া তেওঁক বাকীসকলে কি বুলি ক'ব জানা? আউৰতাৰ বাক্য কণ মানে কুজন, বাকীসকলে কোনো তেওঁৰ কথাখিনি মানি নলয়। আৰু মানি নোলোৱাৰ পাছতো তেওঁক কি বুলি ক'ব জানানে? বুলৈ উপালম্ভ কৰি বচন খণ্ডিত ব্যাসটো অধিক ভৈল এহেনে পণ্ডিত। এজনলৈ চোৱা, বোলে কি হ'ল, অ' এজন ব্যাসতকৈ পণ্ডিত ওলালেহি, হেৰ স্বয়ং ব্যাসে লিখি থৈ গ'ল এইবিলাক নিয়ম কৰিবলৈ, এইজনে আকৌ নকৰিবলৈ কৈছেহি, দেখা ই একেবাৰে ব্যাসতকৈ পণ্ডিত। সেই বুলি কৈ সেই জ্ঞানী পুৰুষজনক সমাজৰ বাকীসকলে টিকিং কৰিব, ককৰ্থনা কৰিব। গতিকে ব্যাস দুই প্ৰকাৰে, প্ৰত্যক্ষ আৰু পৰোক্ষ দুই প্ৰকাৰে তোমাৰ গাতেই শাস্ত্ৰই কিন্তু দুখ দিছে। গতিকে সময় এতিয়াও আছে, তুমি জীৱৰ কল্যাণৰ হকে এতিয়াও চিন্তা কৰা। এইবুলি দেৱৰ্ষি নাৰদে ব্যাসক উপদেশ প্ৰদান কৰিছে, অৰ্থাৎ বেমাৰৰ ঔষধটো দিবলৈ গৈছে। বেমাৰটো কি? মন খেলি মেলি, মন উগুল থুগুল। এতিয়া আপুনি মই যদি শিৱৰাত্ৰিৰ দিনা বন্তি এগছ দিওঁগৈ, সেই একেগছি বন্তি দিয়া মানুহজনে নামঘৰত আহি বন্তি কেলৈ দিয়ে? তেওঁ শিৱ মন্দিৰত দিওঁতে মনটো শুদ্ধ হ'বই লাগিছিল, নামঘৰলৈ আকৌ আহিবলৈ প্ৰয়োজন নাই নহয়। যদি নামঘৰত দিওঁতে আপোনাৰ মনটো শুদ্ধ হৈছে, তেতিয়াহ'লে শিৱৰাত্ৰিত চাকি দিবলৈ নগ'লেও হয়, তাৰমানে আমাৰ মনটো যিকোনো প্ৰকাৰে খেলি মেলি। সেই খেলি মেলি লগা মনটোক এক নিৰ্দিষ্ট স্থানলৈ আনিব পাৰিব কেৱল সাধু সংগ অনুসৰা শ্ৰৱণ কীৰ্তন কৰা পৰিহৰা পাখণ্ড আচাৰ। কৰ্ণ পথে ভকতৰ হিয়াত প্ৰৱেশী হৰি দুৰ্বাসনা হৰে সমস্তই। কৰ্ণপথেৰে ঈশ্বৰৰ নাম হৃদয়ত প্ৰৱেশ কৰাৰ একমাত্ৰ ব্যৱস্থাটো হ'ল ভকতৰ সংগ। আৰু ভকতৰ সংগত গৈ ঈশ্বৰৰ নাম শুনি হৃদয়ৰ মাজত ঈশ্বৰৰ নাম প্ৰকাশমান হৈ সেই নামে যদি আপোনাক মোক ক্ৰিয়া কৰিছে, তেতিয়াহ'লে আপুনি মই শুদ্ধ হ'ব পাৰিম। আৰু যদি ক্ৰিয়া কৰা নাই, তেতিয়াহ'লে আজি বোলে বিশ্বকৰ্মা, কাইলৈ বোলে সৰস্বতী পূজা, পৰহিলৈ বোলে দুৰ্গা পূজা, সকলোলৈকে আপুনি মই যাব পাৰিম। এইটো হ'ল আমাৰ ব্যৱস্থাবিলাক। এৰাম প্ৰকৃতি কহিলা তুমি আনসে ধৰ্ম ক, নকৈলা প্ৰখ্যাত কৰি কৃষ্ণ কীৰ্তন ক, সিজিল তোমাতো ঋষি পৰম অন্যায়, নাহি সুস্থ চিত্ত তব সেহি অভিপ্ৰায়। তুমি পোনপটীয়াভাৱে ঈশ্বৰ কৃষ্ণদেৱক চিন্তা কৰিলে জীৱৰ মংগল হ'ব, এইটো কথা বাকী শাস্ত্ৰবিলাকত নকলা। কলা কি? বিভিন্ন দেৱধৰ্ম, হিংসা ধৰ্ম, পশু পক্ষী শৰণ কৰাই নিয়মবিলাক পালন কৰিবলৈ। সিজিল তোমাতো ঋষি পৰম অন্যায়, এইটোৱে হ'ল তোমাৰ পৰম অন্যায়। নাহি সুস্থ চিত্ত তব সেহি অভিপ্ৰায়, সেইটোৱে হ'ল তোমাৰ মনটো অশান্তি হোৱাৰ মূল কাৰণটো। নানা দেৱতাক পূজা কৰা, বলি বিধান মানি চলা, যাগ যজ্ঞ মানিবলৈ কোৱা, এই নিয়মবিলাক নকৰি এক কৃষ্ণদেৱ কৰিও কক সেৱ, ধৰিও তাহান নাম, কৃষ্ণ দাসহুয়া প্ৰসাদ ভুঞ্জিয়া, হস্তে কৰা টান কাম, এই উপদেশটো তুমি নিদিলা। এৰা মূৰ উপদেশে কৰা ভাগত শাস্ত্ৰ প্ৰচাৰক গোবিন্দৰ গুণনাম মাত্ৰ। ব্যাস
মই তোমাক উপদেশ দিওঁ শুনা, তুমি আকৌ এভাগ শাস্ত্ৰ লিখা যাৰ নাম হ'ব মহাভাগৱত। আৰু ইয়াত কি থাকিব কি নাথাকিব কওঁ শুনা, ইয়াত থাকিব গোবিন্দৰ গুণনাম। আৰু যি গোবিন্দৰ গুণনাম শ্ৰৱণ কীৰ্তন মাত্ৰ কৰো ক নিশেষ দূৰ শৌক তোমাৰ মনৰ মহা ক্লেশ। শ্ৰৱণ কীৰ্তন মাত্ৰকে মনৰ মহাক্লেশবিলাক জীৱৰ নাইকিয়া হৈ যাব। এনে শাস্ত্ৰ হ'ল মহাভাগৱত, আৰু ইয়াত থাকিব গোবিন্দৰ গুণ নাম। সেই ব্যাস তুমি শুনাচোন, যদ্যপি ভকতি নৱবিধ মাধৱৰ শ্ৰৱণ কীৰ্তন তাতো মহাশ্ৰেষ্ঠ তৰ অৰ্চন বন্দন ধ্যান সমস্ততে কৰি যশ কীৰ্তন তয়াতি তুষ্ট সুন্ত হৰি। যদিও ঈশ্বৰৰ কৃপা লাভ কৰিবলৈ জীৱই শ্ৰৱণ কীৰ্তন স্মৰণ অৰ্চন বন্দন পদসেৱন দাস্য সখিত্ব আত্মনিবেদন এই নবিধ ভক্তি আশ্ৰয় কৰিব লাগে, ইয়াৰ ভিতৰত কিন্তু শ্ৰৱণ কীৰ্তন শ্ৰেষ্ঠ। ভকতে যতে ক গাৱৈ গুণ নাম চয় তাৰ মালা গান্ধিয়া পিন্ধন্ত কৃপাময়। ভকতে যিমানে যিমানে কৃষ্ণ নাম গাই থাকিব মুখেৰে, ভাবি থাকিব মনেৰে, সিমানে সিমানে নামৰ মালা গাঁঠি গাঁঠি ভগৱন্ত পুৰুষে বৈকুণ্ঠত বক্ষস্থলত পৰিধান কৰি থাকিব। তাৰমানে ভগৱন্তই নামৰ মালা গ্ৰহণ কৰা মানে আপোনাক মোক কৃপা কৰা, ভগৱন্তই নোলোৱা গ্ৰহণ নকৰা মানে আপোনাৰ মোৰ অমংগল, ভগৱন্তই গ্ৰহণ কৰা মানে আপোনাৰ মোৰ মংগল। কিবা এটা বস্তু আমাক যদি কোনোবাই দিয়ে তেতিয়া আমি হাত পাতি লোৱাৰ লগে লগে আমাৰ হাতত থকালৈকে বস্তুটোৰ গৰাকী আমি আছিলোঁ। আমাৰ হাতৰ পৰা যেতিয়া সন্মুখৰজনক আমি দি দিলোঁ, যিজনে ল'লে তাৰ পাছৰ পৰা সেই বস্তুটোৰ গৰাকী তেওঁ হৈ গ'ল। যেতিয়া আমি এজনক দি দিম ঠিক তেনেকৈ আমাক কোনোবাই মৰম কৰিলে, বিপৰীতে আমাক কোনোবাই গালি পাৰিলে, যদি আমিও সমানে সমানে গালি পাৰি দিওঁ তেতিয়াহ'লে সমান সমান হৈ যায়। যদি আমাক কোনোবাই গালি পাৰোঁতে আমি যদি এষাৰো মুখেৰে নেমাতোঁ তেতিয়াহ'লে সেই গালিখিনি কাৰ ভাগৰ হৈ থাকিব, যিজনে গালি পাৰি আছিলে সেইজনৰে হৈ থাকিব। সেই নিয়মবিলাক আমি চিন্তা কৰাটো ভাল। কোনোবাই আমাক গালি পাৰিলে বুলি আপুনি আমি যে উভতি গালি পাৰি দিব লাগিব এইটো কথা আমাৰ শাস্ত্ৰত নাই শিকোৱা। যিটো বস্তু আমি কাৰোবাক দিলে তেওঁৰ ল'লেহে তেওঁৰ হ'ব, নল'লে আমাৰে হৈ থাকিব। গতিকে আমি যদি কাৰোবাক গালি পাৰোঁ সিজনে নল'লে সেই গালিখিনিও আমাৰে হৈ থাকিব। সেইখিনিয়ে আমাকহে ক্ৰিয়া কৰিব, তেওঁ অকণমানো ক্ৰিয়া নকৰে। গতিকে ইয়াত সিদ্ধান্ত দিছে ভকতে যতে ক গাৱৈ গুণ নাম চয়। ভকতে যিমানে যিমানে ভগৱন্তৰ গুণযোগ শ্ৰৱণ কৰিব কীৰ্তন কৰিব সিমানে সিমানে ভগৱন্ত সন্তুষ্ট হৈ ভকতৰ সেই নামৰ মালা ভগৱন্তই শৰীৰত পৰিধান কৰি সেই নাম আশ্ৰয় কৰা ভকতক সিমানে সিমানে কৃপা কৰি থাকে। অ হেন জানি ব্যাস ঋষি তুমি সৰ্বজান নিৰ্মিয়ক শাস্ত্ৰ কৃষ্ণ চৰিত্ৰ প্ৰধান। এই পৰম সত্যটো উপলব্ধি কৰি সেই মহামানী বেদব্যাস তুমি এভাগ শাস্ত্ৰ নিৰ্মাণ কৰা ৰচনা কৰা যাৰ নাম হ'ব ভাগৱত, ইয়াত থাকিব গোবিন্দৰ গুণনাম, ই হ'ব কেৱল কৃষ্ণ চৰিত্ৰ প্ৰধান য'ত জীৱৰ কল্যাণ সাধন হ'ব। এইবুলি দেৱঋষি নাৰদে ব্যাসক উপদেশ প্ৰদান কৰিছে।
আৰু পদবন্ধে আমাক কৈছে, যিটো বাক্য নাই নাম কৃষ্ণৰ চৰিত্ৰ, উচিষ্ট গৰ্তটো কৰি সিটো অপবিত্ৰ, কাকতুল্য কামি পুৰুষৰ তাতৰতি, ভকতৰ নাই তাত অভিলাষমতি। ৰাতিপুৱা বিচনাৰ পৰা শুই উঠাৰ লগে লগে, ৰাতি 10 বজাত বিচনাত পৰা সময়খিনিলৈকে আমি মনুষ্য নামৰ জীৱবিলাকে কিমানজনে ইজনে সিজনক লগ পাওঁ তাৰ হিচাপ নাই। যিটো বাক্যে নাই নাম কৃষ্ণৰ চৰিত্ৰ, এজনে অন্যজনক লগ পাওঁতে যিখিনি কথা পাতোঁ, সেই কথাখিনিত, সেই বাক্যখিনিৰ মাজত যদি কৃষ্ণৰ নাম গুণ নাথাকে, উচিষ্ট গৰ্তটো কৰি সিহি অপবিত্ৰ, সেই বাক্যবিলাক উচিষ্ট গৰ্ততকৈও অপবিত্ৰ, মানে লেতেৰা বুলি কৈছে। উচিষ্ট মানে কি? এৰেহা। গৰ্ত মানে গাঁত। আমি খাই যিখিনি এৰি থৈ যোৱা বস্তু যি স্থানত পেলাই দিওঁ, সেই স্থানৰ নাম হ'ল চুৱা পাতনি। এতিয়া আমি মুখেৰে উচ্চাৰণ কৰা যিবিলাক বাক্যত কৃষ্ণ নাম নাই, সেই বাক্যবিলাক সেই চুৱা পাতনিতকৈও লেতেৰা বুলি শাস্ত্ৰই কৈছে। এতিয়া আমি সেইটোকে নিজক সুধিব লাগে, ৰাতিপুৱা বিচনাৰ পৰা শুই উঠাৰ লগে লগে কি বুলি ভাবি উঠি আহোঁ, কাৰ কথা চিন্তা কৰি উঠি আহোঁ। কোনোবা এজনক লগ পালে বোলে, ডাঙৰীয়া ক'ৰ পৰা আহিলে? ঐ ঐ ৰচোন, ক'লৈ গৈছিলি? তোক মই লগ পাব লাগিছিলে। নে বোলে, কৃষ্ণ বাপজন ক'ৰ পৰা আহিলে? বোলে, বাপ ভালে আছে, কৃষ্ণ কোনফালে যায়? ই এনেকুৱাৰে ধৰণে আমি আশ্ৰয় কৰোঁ নে ঐ ঐ ৰহ, তই ক'ৰ পৰা আহিলি? কোন ধৰণে আমি আশ্ৰয় কৰোঁ সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব, ঈশ্বৰে আমাক চকু মেলি চাব নে নাচায়। যদি আমি কৃষ্ণ নাম আশ্ৰয় নকৰাকৈ বাক্য উচ্চাৰণ কৰি থাকোঁ দিনৰ দিনটো, তেতিয়াহ'লে সেইসকল মানুহক কি বুলি কৈছে? কাকতুল্য কামী পুৰুষৰ তাতৰতি। চুৱা পাতনিত কোন যায়? কাউৰী যায়। কামী পুৰুষসকল সেই ব্যৱস্থাটোত মতি বুলি কৈছে। তাৰমানে যিসকলে কৃষ্ণ নাম ভাল নাপাওঁ, সেইসকলকে স্বাভাৱিকতে কাউৰীৰ লগত তুলনা কৰি ভাগৱত শাস্ত্ৰই ককৰ্থনা কৰিছে। ভকতৰ নাই তাত অভিলাষমতি। যদি আমি ভকত, তেতিয়াহ'লে আমাৰ চিন্তাবিলাক কিন্তু তাত নাই। আমাৰ চিন্তাবিলাক ক'ত থাকে? কৃষ্ণ নামত। কিন্তু আছেনে নাই আমি তেতিয়াই বুজি পাওঁ যেতিয়া প্ৰসাদৰ ভাগটো দেউৰী বিলনীয়া দি গৈ থাকিব, অঁ বোলে আমাৰ ল'ৰাটো নাহিলে নহয়, ভাগ এটা এইখিনিতে দি থৈছে। তেতিয়া আমাৰ উত্তৰটো ওলায় যে আমাৰ মনটো ইমান সময় বহি বহি ভাগৱতৰ কথা শুনি, কৃষ্ণ কথা শুনি মনটো প্ৰসাদ ভাগতহে আছিল। তাৰমানে আমি তেতিয়াই বুজি পালোঁ উত্তৰটো। এতিয়া শাস্ত্ৰই কৈছে, পৰনিন্দা পৰচৰ্চা নকৰে যিজন, উত্তম ভকত ভাগৱত জানা সিজন। যিজনে পৰনিন্দা পৰচৰ্চা নকৰে, সেইজনকে ভাগৱত উত্তম ভকত হিচাপে শাস্ত্ৰই প্ৰশংসা কৰিছে। এতিয়া নামঘৰলৈ আহি আমি কাৰ কথা পাতি থাকোঁ? এতিয়া সেইখিনিতে আমি চিন্তা কৰিলে উত্তৰটো পাম, আমি ভকত হ'ব পাৰিছোঁনে নাই পৰা। ভকত সমস্ততে সমান হ'ব লাগিব। আমাৰ চিন্তাখিনি ক'ত আছে আৰু শাস্ত্ৰই ক'ত থাকিবলৈ কৈছে, সেইটো বিবেচনা কৰিলেও আমি সেইমতে চলিবলৈ চেষ্টা কৰিব লাগে। আমাক সিদ্ধান্ত দিছে, ভকতৰ নাই তাত অভিলাষমতি। একান্ত ভকতজনে সেইবিলাক বৰ গুৰুত্ব দি নাথাকে। সেইবিলাক কথা যদি তিনিআলি চাৰিআলিত ওলাইও থাকে, তেতিয়াহ'লে তেওঁ তৎমুহূৰ্ততে সেই স্থান ত্যাগ কৰে। নামঘৰত আহিও যদি কোনোবা 2-4 জনে তেনেকুৱা কথা পাতি সভাখন যদি বিশৃংখলিত কৰে, একান্ত ভকতজন লাহেকৈ তাৰ পৰা উঠি গুচি যায়। এৰাম যিটো বাক্যে আছৈ গুণ নাম মাধৱৰ, সিটো বাক্যে হৰে পাপ জন সমূহৰ। যি বাক্যত ঈশ্বৰৰ নাম প্ৰকাশ হয়, সেই বাক্যৰ দ্বাৰা জনসমূহৰ কল্যাণ সাধন হয়। এৰাম ভকতিবিহীন জ্ঞান কৰ্ম হবে ব্যৰ্থ,
কহিলো স্বরূপে বেদান্তৰ তত্ত্ব অর্থ। যি বাক্যত কৃষ্ণ নাম আছে সেই বাক্যই জগতৰ কল্যাণ সাধন কৰে, যিটো বাক্যত কৃষ্ণ নাম নাই সেই বাক্যই জীৱৰ জগতৰ কল্যাণ সাধন নকৰে। সিদ্ধান্ত দিছে ভকতি আশ্ৰয় নকৰি যদি জ্ঞান মাৰ্গ আৰু কৰ্ম মাৰ্গ আশ্ৰয় কৰে তেতিয়াহ'লে ভকতিবিহীন জ্ঞান কৰ্ম হবে ব্যৰ্থ। কহিলোঁ স্বৰূপে বেদান্তৰ তত্ত্ব অৰ্থ। বেদ বেদান্তৰ তত্ত্ব অৰ্থটো হ'ল এইটোৱে যে ভকতি শ্ৰেষ্ঠ জ্ঞান আৰু কৰ্ম মাৰ্গতকৈ।